প্রিয় পোস্ট সহযোগ করেছে রত্নকবির অ্যাস্ট্রোলজার কিরুয়ক রত্নকবির এটি নাম খাটি রত্ন উচিত দাম কোলগেট ম্যাক্স ফ্রেশ তাজগি কা ধামাকা কোলগেট ডেন্টিস্ট কা সোজাই নাম্বার 1 ব্র্যান্ড ডন্ট ডাউট ইটস গন জন বিল্ডিং পিয়ার সো দেখাও কিয়াম হই র কিয়াম জাহ্নবী এন্টারপ্রাইজ রহ উলিয়াই আছো ওবো কেসটো কি হল আমাকে কখন দাদার জি হয় হব মই মাত্র কেসটো উঠাই লবলেহে আহিছো বো কি হল আপনি হঠাৎ কেসটো উঠাই লব বিচাৰিছে যে স্যার মই নিরূপায় আপনি থানাত কেসটো এন্ট্রি নকৰিব মই হাত জোৰ কৰিছো দাদা ঘূৰি আহিবই বো আপুনি হঠাতে সিদ্ধান্তটো সলনি কৰি পেলালে যে মই বাধ্য হলো স্যার স্যার মই কৈছো নহয় এবো কাম কেকেদাই কৈছে আৰু এতিয়া সাকে বো কেছটো উঠাই লবলে কেকেদাই প্ৰেছাৰ দিছে ও বিউটি এখেতে কি কৰিলেনো গুটে গুণ্ডগুলটো কেকেদাই কৈছে মানে কি ঠিক কেকেদাই যদি হেই কুটাটাক লুকুৱাই থৈছে रोबा रोबा एनेके सकलो कथा कब पारे ना जाय आपुनी चिंता नकरिबो पो मय खातनियार के फोन नंबर टु ट्रेस करिबो पठियाइसु की रिपोर्ट आने आगते साइलो तार पिसत देखा जाउ किंतु एटा कथात मय श्योर एतु कोनो संगठनर काम नहाय ओ सर मुख थानाले लयले जा गम पाबि न हो अरे मोर अपराध तो की फुट पुसर कारणे आनिस अरे की हुदिबो लगा आसिल ताते हुदिबो लगा आसिल येले लयले जा आरो दुकान कोना चला जाय गुली मार तुर दुकान त थाकिबो लगाव होबो पारे सब कथा इयाते ने पातु ने की बिचार तो पातु सर हुनकसुन सर एखत कोन की होल भेटा दियास जे कियो नाइस आ सर सर हुनकसुन सर ओ मोनी एखत सर सिम कार्ड खनो डिटेल्स उलियाल एउ तार परै लैसे एउ जानबी एन्टरप्राइजर मालिक कि सिम कार्ड मय जे तुमाक कइसिलु हे सिम कार्ड खन तुमार परै निसिल ने नै हाय सर उग्रपंथी गाउ सिम कार्ड सप्लाई दिए कि কথা কইছে ডকুমেন্ট দিছে মই সিম কার্ড দিছো হেজন উগ্রপন্থী না আন কোনবা মই কি জানো ঠিক আছে তুমি যোয়া ঠিক আছে স্যার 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 আপনি তাক যাবলে দিলে যে খাতনিয়ার তার গাত একো দুখ নাই কিন্তু স্যার কি হেরি আপুনি ইমান নিদইনে মই আপুনি এদেকুয়া কাম কৰিব পাৰে বুলি মই ভবাই নাছিলু মই কি কৰিলু খাতনিয়ৰ আপুনি মোৰ ৰুমলৈ আহক স্যার বহক হব দিয়ক স্যার হব দিয়ক নহয় বহক ओबो ए आपनी खोंदा कथाखोन कोई ना थाकिबोसु आमी बुर आसु न होय सारे केसटु हाट लयसे जेते हकलु ठीक होबो बो हां इ बात केदि हुवार पछु मय केने के धैर्य धरी थाकिबो पारु साबु एकी केरा जदि मुकुटाक लुकाय थसे तहल उलिया दिबले बाध्य होबो सारे जेरा कबे त हाइ जाबो पाइबो ने दादा केने पा करे माधुतुए की पाइसे बारु असलते आपन घरले उबटा आइबो कारणे एनवा करिवो पारे गुटे कथाखिनि डिटेल्सत कब लगे आपुनि बौक गय घरत थय आहक मय आपुनार लगत राति कथा पाति आछो राति आहुते बक कय आहिबो राति घरत जाउते देरी होबो एटिया जाओ आउट आई से गेट आउट ओबा
মণি কথাটো শুনাচোন তুমি জানো, কিন্তু পাপৰ ফলত আপোনাৰ লগত সংসাৰ পাতিবলৈ দিলে নহয়। আরে আপনি নিজের জেঠেরিয়েকটু খুদাই নেড়িলে আপনার মানে কি বিশ্বাস লোক লাগে? সোয়ামণি একো চাবলে নাই, দাদায় ঠিকই কছিলে যে হাপক বিশ্বাস করলেও আপনার বিশ্বাস করব নি। ভাবিছিল সি উভতি আহিলে একেলগে ঘর থাকিব, কিন্তু নহব, গা ঘরলৈকে গুছি যাম। কে রবা, তোমালোকে কেনেকে ভাবিলেহে মই সেইটো কাম করিব পাৰিম বুলি? আপুনি ভাবিছে আপুনি পৃথিবীর আটাইতকৈ বুদ্ধিয়ক মানুহটো? হা, আপুনি বুক ফাঁকি দিব পাৰিব, আপুনি থানার মানুহক ফাঁকি দিব নোৱাৰে। আপোনার মই হাড়ে হিমজুৱে চিনি পাই থৈছো। কেসটোত মই বৰ বেয়াকে ফচি গৈছো দে সাৰে, ৰাতি থানালেও মাতিলে। কৃষ্ণ, আজি পঢ়াটো সলসলীয়া হৈ গলেও হৈছে আৰু। অন্ত পইচা জ মধুমনিয়া ত তাল বলে বলে হ দন্তিয়া বলে বলে হ জহনী জোয়াইয়া কাম মূর্তু পঢ়িছ? কিতাপ পঢ়ি আছো। মানুহে হবলা ভুল ভুলকে কিতাপ পঢ়ে, আন্ধাৰে মুন্ধাৰে বোলে মানুহে খুটাকে কিতাপ পঢ়িব পাইছে। কে কে চাক মাতি দিয়কচোন। নাই, কলে গৈছে? থানালে গল। ইমানতিলাকে থানাত কি কৈছে? থানাত কি কৰে নাজানো। মই দোকানে খাই বৈ আজৰি হৈ আহিছো, ভাবিছো ইয়াতে এবাৰ পঢ়িছো, আকৌ ভাতটো খাই ইয়াতে শুই দিছো, এতিয়া মানুহঘৰ থানাতহে আছে। ঐ, আজি ছয় সাত দিন হল লৰা এটা ঘৰত নাই, সেইবোৰ হলে খবৰ নাই। তোৰ এইটোত কোনে সোমোৱালে কিতাপৰ পোক? হা, এছ পি ছাৰ ঘৰত যেতিয়া গৈছো পঢ়া ধৰিলে যেতিয়া ওলাই কব নোৱাৰিছো তেতিয়াহে লাজ পাইছো। মই লাজ পাম মানে? উঠি অহা লৰা এটাক আপোনালোকে ধ্বংস কৰি পেলাইছে। এনে উঠি অহা লৰাটো একদম যা মোৰ গৰ নকৰিবি, আৰু শুই আপা। এতিয়াই গৈছো, কিছু মাছ চাউল আকৌ আহি আছো। তাল বলে বলে হ পঢ়িবলৈ আহিছে। ছাৰ, মোৰ লগত কিয় এনেকুৱা আচৰণ কৰিছে? মোৰ নিজকে আচামি যেন লাগিছে। মুকুতাদা ক'ত আছে খাটনিয়াৰ? কি কাৰণে আপুনি মুকুতাদাক কিডনেপ কৰিলে? আপোনাৰ স্বাৰ্থ কি? নজনাৰ ভাও নধৰিব, এতিয়া সঁচা কথা কওক কেকেদা। আপুনি কি ভাবিছে? আপুনি এনে কাম কৰি গৈ থাকিব আৰু আমাৰ চকুত ধৰা নপৰিব? ছাৰ, মই আপোনাক হাত চোৰ কৰিছো, মোকো দাদা মোৰ নিজৰ সম্পৰ্কীয় মানুহ, মই কিয় এনেকুৱা কাম কৰিম? আপোনালোকে কিয় ভাবি আছে? চাওক খাটনিয়াৰ, আপুনি সঁচা কথাবিলাক কৈ দিয়ক, তাতে আপোনাৰ মংগল। ডাঙৰ ডাঙৰ APS IPS অফিচাৰে অপৰাধ কৰি সাৰি নাযায়। আপুনি কোন হে কওক? ৰক্ষী পদুম, ইয়াত কি কৰিছ? মনে মনে থাকক। কি হ'ল? ভিতৰত জেৰা চলি আছে, মাৰ্চন জেৰা। হয় নেকি? অ, কেছটো কিবা অপহৰণ কেছ। অ, আছামী? আছামী কোন? আমাৰ কেকে ছাৰ। কেকেদা? কেকে ছাৰ যে তেনেকুৱা আমি গমেই পোৱা নাছিলো। হয় নেকি? অ, ৰহ মই কেছটো বুজিলো। আপোনালোকৰ মনত মোৰ বিৰুদ্ধে কোনোবাই সন্দেহ সুমুৱাইছে। মই নিজৰ ঘৰৰ মানুহটো কিয় কিডনেপ কৰিম বাইলো?
আচ্ছা আমার ঘর আত্মীয় স্বজন দুদিন চারিদিন নোহা হলে কেনেকুয়া হয় আপনি নিশ্চয় জানে, কিন্তু আপনি ইমান নর্মেল কেনেকে? দাদা হেরুৱা আজি তিনি চাৰিদিন হল, আপুনি হাত সাপতি বহি আছে কিয়? মই বিশ্বাস কৰা নাছিলো, এতিয়া বিশ্বাস কৰিছেতো। কক খাতনিয়াৰ, মুকুতাদাক আপুনি ক'ত লুকুৱাইছে? কথাবিলাক মুকলিকৈ ক'লে আপোনাৰো ভাল আমাৰো ভাল, নহলে মোৰ ষ্টাফৰ এজন পুলিচ বুলি মই আপোনাক পাহৰি যাম। আপুনি কি ভাবিছে, আপুনি ফাঁকিৰ ওপৰত ফাঁকি দি গৈ থাকিব আৰু আমি শুনি থাকিম? মুকুত দাদা আহিব কেতিয়া? কিন্তু যেতিয়া আহিব তেতিয়া গম পাব মই অপহৰণ কৰিছোনে অন্য কোনোবাই। তোৰ মনে আপুনি কথাবিলাক মানি নলয়।